जो मेरे साथ मुझको तड़पाती रुलाती, सबसे प्यारी तेरी सूरत, प्यार है बस तेरा प्यार ही, वंदे মাইনিউজনীৰ বিশেষ অনুষ্ঠান আপোনাৰ সমষ্টি আপোনাৰ বিধায়ক। আমি যাম প্ৰতিটো সমষ্টিলৈ, কি কয় মন্ত্ৰী বিধায়কে, কি কয় সাধাৰণ ৰাইজে, প্ৰতিটো সমষ্টিৰ উন্নয়নৰ গ্ৰাউণ্ড জিৰো ৰিপৰ্ট। অসীম কুমাৰ ডেকাৰ সৈতে বিশেষ অনুষ্ঠান আপোনাৰ সমষ্টি আপোনাৰ বিধায়ক।